সেইদিনাৰ পৰাই অসম সলনি হ'ল। বিশ্বাসত পৰিণত হোৱা এটা কণ্ঠ। এসময়ত এজন মানুহ আছিল, মই নাথাকিলে সাজৰ তৰাই মোৰে কথাকে কব, যাৰ মাতেৰে ভগ্ন হৃদয়বোৰ সুস্থ হৈ উঠিছিল। তেওঁ টকাৰ বাবে নহয়, তেওঁ খ্যাতিৰ বাবে নহয়। এই বাহনখন আছিল জুবিন গাৰ্গৰ এখন সপোনৰ গাড়ী। জহি খহি যোৱা ভগ্নপ্ৰায় বাহনখনক নিজৰ মতে নিৰ্মাণ কৰিব বিচাৰিছিল হিয়া ৰামথু জুবিন গাৰ্গে। সত্যৰ বাবে তেওঁ গান গাইছিল। আশা হেৰাই পেলোৱা মাতৃৰ বাবে, খালী পেটেৰে সপোন দেখা ল'ৰা ছোৱালীৰ বাবে, শুনিব বিচৰা অসমৰ জনসাধাৰণৰ বাবে তেওঁ গান গাইছিল। আৰু যেতিয়া তেওঁৰ মাতটো নিস্তব্ধ হৈ পৰিল, নিস্তব্ধতাই গৰ্জন কৰিলে। মন্দিৰ মছজিদ মঠ মন্দিৰবোৰে এটা প্ৰাৰ্থনাৰ প্ৰতিধ্বনি হ'ল, তেওঁৰ ন্যায় আনিব। ৰৈ বিনালে নিশায়ে বিনালে ৰাতিপুৱা বোলে কিমান পথ ডাৱৰে ডাৱৰে, কোনো বিশ্বাস কৰিব পৰা নাছিল যে তেওঁ নাই। সিদিনা অশ্ৰু নিগৰিবনে মোৰ কবিতাৰ ছন্দ গানৰ সুৰ, কাৰণ তেওঁৰ গীতবোৰে তেতিয়াও কথা ক'লে, আৰু কথাবোৰে তেতিয়াও উশাহ লৈছিল। এজাকো বৰষুণে মোক ধুই থৈ গ'ল, এজাকো সুবাসে মোক চুই থৈ গ'ল, আৰু প্ৰতিটো ঘৰত, দেশৰ প্ৰতিটো চুকত মানুহে অনুভৱ কৰিছিল এক অদ্ভুত শক্তি, হৰি নামৰ যেন তেওঁৰ আত্মা পোহৰ হৈ পৰিছে। পাপু লেংৰা ত্যাগী বুলি লিখি দিবি। পাপুল লাংৰা ত্যাগী, তোক মই থিয় কৰামেই। ইটছ মাই চেলেঞ্জ। চাওক, তেওঁ মোক থিয় কৰাই দিছিলে, মোৰ ৰাজহাঁহ ভাগিছিলে, ৰাজহাঁহ। মই হোল লাইফ ডক্টৰে কৈছিলে যে মই হুইল চেয়াৰত থাকিম। মই যেতিয়া বুঢ়া হ'ম তেতিয়াতো সি হেল্প কৰিব লাগিব। দাদা বুঢ়া হৈছে। শিৰত শোধিত কৰা নাছিল তেওঁৰ মুখখন, হৃদয়ত শোধিত কৰিছিল। প্ৰতি শৰতৰ প্ৰভাতী ফুলে তোমাকেই মোৰ কথা, প্ৰতি মেঘালী নিশা জোনে। মাৰ্বলৰ মন্দিৰ নিৰ্মাণ কৰা নাছিল, স্মৃতিৰ মন্দিৰ নিৰ্মাণ কৰিছিল, য'ত সংগীত প্ৰাৰ্থনালৈ পৰিণত হৈছিল আৰু সত্য হৈ পৰিছিল দেৱতা। সেইদিনাৰ পৰাই অসম সলনি হ'ল। ब्रह्मपुत्र के किनारे से एक आवाज आई थी, माटी की खुशबू लिए रूह में समाई थी। মানুহে কেৱল দুখৰ বাবে নহয়, সাহসৰ বাবে চাকি বন্তি জ্বলাবলৈ ধৰিলে।
তেওঁলোকে কামলৈ যোৱাৰ আগতে তেওঁৰ গীত গাইছিল। কঠিন বাছনি কৰাৰ আগত তেওঁৰ নামটো ফুচফুচাই কৈছিল আৰু এৰি থৈ যোৱা গীতৰ কথাবোৰত উত্তৰ বিচাৰি পাইছিল। একেডাল বাঁহকে তিনি চেও কৰিব মাতৃসকলে নিজৰ সন্তানক শিকাইছিল যে বিশ্বাস মূৰ্তিৰ বিষয়ে নহয়, প্ৰেম আৰু ন্যায়ৰ বাবে যুঁজ দিয়াসকলৰ কথা। আৰু তেনেকৈ জুবিন গাৰ্গে পুনৰ জীয়াই থাকে। দিশহাৰা হৈ ৰয় দিশে দিশে চাই তুমি মানুহ হিচাপে নহয়, দেৱতা হিচাপে নহয়, সংগীত, সত্য আৰু ঐক্য জীয়া আত্মা হিচাপে। বাটৰে শেষতে বাট চাওঁ তোমাৰে লৈ যোৱাহি আজি তোমাৰ বাটেৰে। যেতিয়া মানুহে কয় আমি আমাৰ বিষক জুইলৈ ৰূপান্তৰিত কৰিলো, তেওঁলোকে তেওঁক মনত পেলায়। যেতিয়া তেওঁলোকে কয় আমি চকুলো বন্দুকতকৈ বেছি জোৰেৰে কথা কবলৈ দিলো, তেওঁলোকে তেওঁৰ ভাষা কয়। যেতিয়া তেওঁলোকে কয় আমি আইনত নহয় প্ৰেমত ন্যায় লিখিলো, তেওঁলোকে তেওঁৰ উত্তৰাধিকাৰ কঢ়িয়াই লৈ ফুৰে। আৰু কৰবাত প্ৰতিটো সুৰত বহুত এটা কণ্ঠই এতিয়াও গাইছে, কোমল, নিৰ্ভীক, চিৰন্তন, কেতিয়াও মৰি নাযায়। জুবিন জীয়াই থাকে। চকুলো হৈ পৰিল অস্ত্ৰ, মৌনতা যুদ্ধ হৈ পৰিল, সংগীত হৈ পৰিল সত্য। জয় জুবিন। কবিতাৰ ছন্দ